নমস্কাৰ কমপ্লিট গ্ৰামাৰ সিৰিজৰ আজি ক্লাস 6 হয় আজি আমি এই ক্লাস 6 ত ডিসকাস কৰিবলৈ লৈছো আৰ্টিকলৰ বিষয়ে আৰ্টিকল আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো আমি এ কেতিয়া ব্যৱহাৰ কৰিম এন কেতিয়া ব্যৱহাৰ কৰিম আৰু দা কেতিয়া ব্যৱহাৰ কৰিম কমপ্লিট ইনফৰমেশন আপোনালোকক দিবলৈ যত্ন কৰিছো আজিৰ এই ভিডিওটোত গতিকে ভিডিওটো খুব ইন্টাৰেষ্টিং আৰু খুব ইম্পৰ্টেন্ট হ'ব আপোনালোকে স্কিপ নকৰাকৈ হেকলৈকে চাব আপোনালোকে ডেফিনেটলি প্ৰত্যেকটো আৰ্টিকল কেনেদৰে আমি কোন স্থানত ব্যৱহাৰ কৰিব লাগে তাৰ বিষয়ে জানিব পাৰিব আৰু ভিডিওবোৰ আপোনালোকে চাই আৰু লাইক কৰি না যায় প্লিজ ভিডিওবোৰ চোৱাৰ পাছত আপোনালোকে লাইক কৰি যাবলৈ নাপাহৰিব আৰু আপোনাৰ ওচৰে পাজৰে যিমান সকল ছাত্ৰ ছাত্ৰী আছে সকলো ছাত্ৰ ছাত্ৰীৰ মাজত এই ভিডিওবোৰ শেয়াৰ কৰি দিব যাতে আপোনাৰ লগতে অন্য সকল ছাত্ৰ ছাত্ৰীও এই ভিডিওটোৰ পৰা উপকৃত হ'ব পাৰে সো আহক এতিয়া আমি টপিকটো ডিসকাস কৰো আমি ইংলিশ গ্ৰামাৰত তিনটা আৰ্টিকল পাওঁ সেই তিনটা আৰ্টিকল হ'ল এ এন আৰু দা এই তিনটা আৰ্টিকল আমি বিভিন্ন সিচুৱেশনত বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব লগা হয় সো এই যি তিনিটা আৰ্টিকল আছে এ এন দা এই তিনিটা আৰ্টিকলক দুটা ভাগত বিভক্ত কৰা হৈছে এটা হল ডেফিনিট আৰ্টিকল অন্যটো হল ইনডিফিনিট আৰ্টিকল এটা হল ডেফিনিট আৰ্টিকল আৰু অন্যটো হল ইনডিফিনিট আৰ্টিকল ডেফিনিট আৰ্টিকলত আহে দা আৰ্টিকলটো আমি ডেফিনিট আৰ্টিকলৰ ভিতৰত ধৰো কাৰণ ডেফিনিট মানে কি যেতিয়া কোনো এটা বস্তুক আমি নিৰ্দিষ্ট কৰি দেখাও তেনেকুৱা ক্ষেত্ৰত আমি দা আৰ্টিকল ব্যৱহাৰ কৰিম গতিকে ইয়াক কোৱা হয় ডেফিনিট আৰ্টিকল আৰু অন্যটো হল ইনডেফিনিট আৰ্টিকল মানে হল যি কাকো নিৰ্দিষ্ট কৰি নেদেখায় যেতিয়া আমি নিৰ্দিষ্ট কৰি নেদেখাও তেনেকুৱাৰ ক্ষেত্ৰত আমি ইনডেফিনিট আৰ্টিকল এ নতুবা এন আমি এই দুটাৰ ভিতৰত কোনোবা এটা আৰ্টিকল ব্যৱহাৰ কৰিব লগা হয় আমি কেনেদৰে ব্যৱহাৰ কৰিম প্ৰথমতে আমি এ আৰ্টিকলৰ পৰা সকলোখিনি কথা শিকিবলৈ যত্ন কৰো প্ৰথমে চাও আমি এ আৰ্টিকল আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰো আপোনালোকে স্ক্ৰিনত নিশ্চয় দেখিছে ইউজ অফ আৰ্টিকল এ আৰ্টিকল আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰো সো আপোনালোকে স্ক্ৰিনত নিশ্চয় দেখি আছে কনসনেন্টৰ আগত আমি এ আৰ্টিকল ব্যৱহাৰ কৰো যিমানবোৰ ভাৱেল আছে বা যিমানবোৰ কনসনেন্ট আছে কনসনেন্টৰ আগত আমি এ আৰ্টিকল ব্যৱহাৰ কৰো কিন্তু সকলোবোৰ কনসনেন্টৰ আগত আমি এ আৰ্টিকল ব্যৱহাৰ কৰিব নোৱাৰো কিছুমান সিচুৱেশন অনুসৰি আমি কনসনেন্টৰ আগত এ আৰ্টিকল ব্যৱহাৰ কৰিব লগা হয় এটা ভাৱেল পাঁচটা আছে এ ই আই ও ইউ এই কেটা হল ভাৱেল আৰু বাকি যিমান 21টা লেটাৰ আছে বাকি 21টা লেটাৰ কনসনেন্টৰ ভিতৰত পৰে সো যিমানবোৰ কনসনেন্টৰে আৰম্ভ হোৱা ওয়াৰ্ড আছে সেই ওয়াৰ্ডবোৰৰ আগত আমি এ আৰ্টিকল ব্যৱহাৰ কৰিব লগা হয় সো আপোনালোকে স্ক্ৰিনত কেইটামান ওয়াৰ্ড দেখি আছে এই ওয়াৰ্ডবোৰৰ আগত আমি এ আৰ্টিকল ব্যৱহাৰ কৰিছো সো প্ৰথম ওয়াৰ্ডটো কি কৈছে এ টেবল মানে এখন টেবুলৰ টি টু আপোনাৰ কনসনেন্টৰে আৰম্ভ হৈছে ঠিক তেনে ধৰণে এ বুকৰ বি টু আপোনাৰ কনসনেন্ট হয় ঠিক তেনে ধৰণে এ বক্সত এ হাউসটো হাউসৰ এইচ টু হল কনসনেন্ট ঠিক তেনে ধৰণে নেক্সট ওয়াৰ্ডটো কি কৈছে এ বক্স এটা বাকসৰ বি টু আপোনাৰ কনসনেন্ট হয় ঠিক তেনে ধৰণে এ মেন মানে হল এজন মানুহৰ মেনৰ এম টু হল কনসনেন্ট ঠিক তেনে ধৰণে এ কাউ মানে হল এজনী গৰু কাউৰ সি টু হল কনসনেন্ট গতিকে এনে ধৰণৰ কনসনেন্টৰে আৰম্ভ হোৱা ওয়াৰ্ডখিনিৰ আগত আমি এ আৰ্টিকল ব্যৱহাৰ কৰিম নেক্সট আমি এ আৰ্টিকল ব্যৱহাৰ কৰো যেতিয়া আমি ই বা ইউৰ উচ্চাৰণ আমি এই ইউৰ দৰেই কৰিব লগা হয় আপোনালোকে নিশ্চয় দেখিছে মই ৰাউন্ড কৰি দিছো ই বা ইউৰ উচ্চাৰণ যদি ইউৱে হয় ধৰক আমি এনে ধৰণৰ বিভিন্ন ওয়াৰ্ড আমি আমাৰ ডেইলি লাইফত ইউজ কৰো আপোনালোকৰ বাবে ইয়াত 4-5টা এক্সাম্পল আছে সো আমি যিমানবোৰ ওয়াৰ্ড লওঁ এই ওয়াৰ্ডবোৰৰ যদি আৰম্ভ হয় ই বা ইউৰে আৰু এই ওয়াৰ্ডবোৰৰ উচ্চাৰণ ই বা ইউৰ যেটো আৰম্ভণিৰ উচ্চাৰণ এইটো যদি ইউৱে থাকে তেতিয়া আমি এ আৰ্টিকল ব্যৱহাৰ কৰিব লগা হয় কেনেদৰে ব্যৱহাৰ কৰো এই এক্সাম্পল কেটা চাওক ফাৰ্স্ট এক্সাম্পল কি কৈছে এ ইউনিভাৰ্চিটি মই ইউনিভাৰ্চিটি কৈছো এই ইউ টোৰ উচ্চাৰণ কি থাকিলে ইউনিভাৰ্চিটি গতিকে এই ইউ টোৰ উচ্চাৰণ এই ইউ টোৰ দৰে থাকিলে তেতিয়া আমি এ ইউনিভাৰ্চিটি ব্যৱহাৰ কৰিম ঠিক তেনে ধৰণে নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি কৈছে এ ইউনিট ইউৰ আমি উচ্চাৰণ কৰিছো এ ইউনিট আমি ক'ব লাগিব ইয়াতো ইউৰ উচ্চাৰণ ইউৰ দৰে হৈছে ঠিক তেনে ধৰণে নেক্সট এক্সাম্পল চাওক কি কৈছে এ ইউনিফৰ্ম
a uniform ইউৰ উচ্চাৰণ ইউৰ দৰে হৈছে ঠিক তেনে ধৰণে a European এই ই আৰু ইউৰ যিটো উচ্চাৰণ হয় এটো ইউৱে হৈছে a European ইউৰ আমি উচ্চাৰণটো প্ৰথম কৰিছো তেতিয়া আমি ক'ব লাগিব a European ঠিক তেনে ধৰণে a Ukrainian এনে ধৰণে আমি a আৰ্টিকল ব্যৱহাৰ কৰিব লাগিব এতিয়া চাও আমি an আৰ্টিকল কেনেদৰে ব্যৱহাৰ কৰিব পাৰো ইউজ অফ an আৰ্টিকল আমি কেনেদৰে ব্যৱহাৰ কৰিব লাগে আমি an আৰ্টিকল ব্যৱহাৰ কৰো সদায় ভাৱেলৰ আগত যদি ওয়াৰ্ডটো বা নাউনটো ভাৱেলেৰে ষ্টাৰ্ট হয় তেনে ক্ষেত্ৰত আমি হেই নাউনটোৰ আগত আমি সদায় an আৰ্টিকল ব্যৱহাৰ কৰিব লগা হয় সো আপোনালোকৰ বাবে কেবাটাও ওয়াৰ্ড ইয়াত লিখা আছে আপোনালোকে নিশ্চয় চাব পাৰিব ঠিক আছে সো এটা সক আমি কেনেদৰে ব্যৱহাৰ কৰিছো an apple কৈছো an apple মানে a টো হল এটা ভাৱেলেৰে আৰম্ভ হোৱাৰ কাৰণে আমি an apple গলো ঠিক তেনে ধৰণে নেক্সট ওয়াৰ্ডটো সক কি কৈছে an elephant এটা হাতী এলিফেন্টৰ ই টু ভাৱেল হয় গতিকে আমি n ইউজ কৰিলো ঠিক তেনে ধৰণে চাওক an আইসক্রিম এটা আইসক্রিমৰ আই টু হল ভাৱেল গতিকে আমি an আইসক্রিম ইউজ কৰিলো ঠিক তেনে ধৰণে an orange এই অৰেঞ্জটো o টু হল ভাৱেল গতিকে আমি n ইউজ কৰিলো ঠিক তেনে ধৰণে an umbrella এটা ছাতি an umbrella ইয়াত চাওক এই ইউ টু umbrella যিটো ইউ আছে এই ইউৰ উচ্চাৰণটো কি হল আ হৈ গলগে umbrella কৈছো আমি and umbrella ক'ব নোৱাৰো আমি umbrella যেতিয়া ইউৰ উচ্চাৰণটো যেতিয়া চেঞ্জ হৈ যাব তেতিয়া আমি সদায় an আৰ্টিকল ব্যৱহাৰ কৰিম এইখিনিলৈকে হয়তো আপোনালোকে নিশ্চয় বুজিব পাৰিছে এতিয়া স্লাইডটোত আপোনালোকে দেখি আছে নেক্সট আমি an আৰ্টিকল ব্যৱহাৰ কৰো কেতিয়া ব্যৱহাৰ কৰো যেতিয়া আমি এব্ৰিভিয়েচন ব্যৱহাৰ কৰো যেতিয়া আমি এব্ৰিভিয়েচন ব্যৱহাৰ কৰিবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰতো আমি an আৰ্টিকল ব্যৱহাৰ কৰিব লগা হয় এব্ৰিভিয়েচন বোৰত যিবোৰ ওয়াৰ্ড থাকে ধৰক মই ইয়াত লিখা আছে NMA n টু উচ্চাৰণ কৰিবলৈ যাওঁতে আমি প্ৰথমতে এৰ সহায় লব লগা হৈছে সো যেতিয়া এনে ধৰণে ভাৱেলৰ সহায় লৈ যেতিয়া আমি এব্ৰিভিয়েচন খিনি ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি সদায় n আৰ্টিকল ব্যৱহাৰ কৰিব লগা হয় ঠিক তেনে ধৰণে NMLA সো MLA কোতে প্ৰথমতে আমি এৰ সহায় লব লগা হৈছে গতিকে যেতিয়া আমি ভাৱেলৰ সহায় লওঁ তেনেকুৱা ক্ষেত্ৰত আমি n আৰ্টিকল ব্যৱহাৰ কৰিব লাগে যেতিয়া আমি এব্ৰিভিয়েচন কওঁতে যদি আমি ভাৱেলৰ হেল্প লব লগা হয় তেতিয়া আমি n আৰ্টিকল কম যদি আমি কনসনেন্টৰ সহায়তে আমি যদি এব্ৰিভিয়েচন খিনি ক'ব পাৰো তেতিয়া আমি a আৰ্টিকল ব্যৱহাৰ কৰিব পাৰো এতিয়া চাও আমি নেক্সট স্লাইডটো নেক্সট আমি an আৰ্টিকল ব্যৱহাৰ কৰো কেতিয়া ব্যৱহাৰ কৰো যদি নাউনটো h এৰে আৰম্ভ হয় আৰু এই h টোৰ উচ্চাৰণ যদি অ হয় h টোৰ উচ্চাৰণ অৰ দৰে হ'ব লাগিব সো তেনেকুৱা ক্ষেত্ৰত আমি an আৰ্টিকল ব্যৱহাৰ কৰো আপোনালোকে নিশ্চয় দেখিছে h ৰ উচ্চাৰণ অৰ দৰে হলে যেতিয়া অৰ দৰে হ'ব তেতিয়া আমি an আৰ্টিকল ব্যৱহাৰ কৰিম এটা সক এনে কিছুমান ওয়াৰ্ড আছে যিবোৰ ওয়াৰ্ডত h ৰ উচ্চাৰণটো নহয় h ৰ পিছত যিটো কনসনেন্ট যিটো ভাৱেল থাকে সেই ভাৱেলটোৰ উচ্চাৰণ হয় ঠিক তেনে ধৰণে চাওক এই ফাৰ্স্ট ওয়াৰ্ডটো সক কি কৈছে honest আমি honest কৈছো h ৰ উচ্চাৰণ কৰা নাই আমি or উচ্চাৰণটো কৰিছো সো আমি কৈছো যে honest এই h ৰ উচ্চাৰণটো যেতিয়া or দৰে হৈছে তেতিয়া আমি ইয়াত ব্যৱহাৰ কৰিছো an honest ঠিক তেনে ধৰণে hour মানে হল ঘণ্টা আমি যেতিয়া 1 hour 2 hour এনে ধৰণে কওঁ সো hour মানে হল ঘণ্টা সো এই h টোৰ উচ্চাৰণ আমি কৰা নাই আমি hour বুলি কৈছো an hour সো যেতিয়া অ বা r দৰে উচ্চাৰণ হৈছে তেনেকুৱা ক্ষেত্ৰত আমি সদায় an আৰ্টিকল হে ব্যৱহাৰ কৰিব লাগিব এইখিনতে এটা কনসেপ্ট থাকি গল ইয়াৰ আগৰ কনসেপ্টত আমি চাইছিলো যে h ৰ উচ্চাৰণ অ বা r দৰে হলে আমি an আৰ্টিকল ব্যৱহাৰ কৰো এইখিনতে এটা কনসেপ্ট থাকি গল সেই কনসেপ্টটো হল যদি নাউনটো o ৰে আৰম্ভ হয় আৰু এই o ৰ উচ্চাৰণ যদি উৱা হয় সো যদি উৱা হয় তেতিয়াও আমি an আৰ্টিকল ব্যৱহাৰ কৰো তেনেকুৱা ক্ষেত্ৰত আমি a আৰ্টিকল হে ব্যৱহাৰ কৰিব লাগে যদি o ৰ উচ্চাৰণ উৱা হয় তেতিয়া আমি a আৰ্টিকল হে ব্যৱহাৰ কৰিব লগা হয় যেনে আমি যদি মই যদি কওঁ প্লিজ গিভ মি a 100 rupees note ওই 1 টু সক o n e 1 সো এই 1 টো আমি কি কৈছো
ওয়া কৈছো 100 rupees note so তেনেকুৱা ক্ষেত্ৰত আমি a 100 rupees note বুলি আমি ক'ব লাগিব please give me a 100 rupees note এনে ধৰণে আমি ব্যৱহাৰ কৰিব লাগিব এই কনসেপ্টটো থাকি গৈছিলে গুড সো যি সকল ছাত্ৰ ছাত্ৰীয়ে চাই আছা প্লিজ নোট কৰি লবা এতিয়া চাও আমি নেক্সট স্লাইডটো নেক্সট পইণ্টটো হল ইউজ অফ আৰ্টিকল দা আৰ্টিকল আমি কোড ব্যৱহাৰ কৰিম অলৰেডি মই কৈ আহিলো যে দা আৰ্টিকলটো হল ডেফিনিট আৰ্টিকল যেতিয়া আমি নিৰ্দিষ্ট কৈ দেখাও তেনেকুৱা ক্ষেত্ৰত আমি দা আৰ্টিকল ব্যৱহাৰ কৰো এইখিনিতে আপোনালোকৰ বাবে দুটামান পইণ্ট এইখিনিত ইনক্লুড কৰা আছে এই পইণ্ট কেইটা মনত ৰাখি ল'ব সো মনত ৰাখিবলগীয়া কথা হল কি পৰ্বতৰ নামৰ আগত আমি দা আৰ্টিকল ব্যৱহাৰ কৰো দা হিমালয়া দা কাঞ্চনজঙ্ঘা যি হওক আমি পৰ্বতৰ নামৰ আগত দা আৰ্টিকল ব্যৱহাৰ কৰিম নদীৰ নামৰ আগত সাগৰৰ নামৰ আগত গ্ৰহ নক্ষত্ৰৰ নামৰ আগত গ্ৰহ নক্ষত্ৰ গ্ৰন্থ এইবোৰৰ নামৰ আগত আমি সদায় দা আৰ্টিকল ব্যৱহাৰ কৰিম বাতৰি কাকতৰ নামৰ আগত আমি দা আৰ্টিকল ব্যৱহাৰ কৰিম এনেদৰে আমি দা আৰ্টিকল ব্যৱহাৰ কৰিব লগা যদি আমি কোনো সাগৰৰ নাম ল'ব লগা হয় তেতিয়াও আমি দা আৰ্টিকল যদি নদ নদীৰ নাম ল'ব লগা হয় দা আৰ্টিকল কোনো গ্ৰহ নক্ষত্ৰৰ নাম ল'ব লগা হ'ল দা আৰ্টিকল কোনো মহান গ্ৰন্থৰ নাম ল'ব লগা হ'ল দা আৰ্টিকল সো এনে ধৰণে আমি দা আৰ্টিকল ব্যৱহাৰ কৰিব লাগিব ইয়াত চক কেইটামান এক্সাম্পল দিয়া আছে সো ফাৰ্স্ট এক্সাম্পলটো চক কি কৈছে দা হিমালয়া এটা পৰ্বত পাহাৰৰ নাম সো দা হিমালয়া আমি ব্যৱহাৰ কৰিলো ঠিক তেনে ধৰণে সো দা কি কৈছে দা ইণ্ডিয়ান ওচেন ভাৰত মহাসাগৰ সো তেনেকুৱা ক্ষেত্ৰত আমি কলো দা ইণ্ডিয়ান ওচেন ঠিক তেনে ধৰণে দা মহাভাৰত এখন ডাঙৰ গ্ৰন্থৰ নাম বিখ্যাত গ্ৰন্থৰ নাম বা এখন মহান গ্ৰন্থৰ নাম সো তেনেকুৱা ক্ষেত্ৰত আমি দা মহাভাৰত ব্যৱহাৰ কৰিলো ঠিক তেনে ধৰণে দা সান দা মুন দা মাৰ্কিউৰি দা আৰ্থ এনে ধৰণে আমি গ্ৰহ নক্ষত্ৰৰ নামৰ আগত দা আৰ্টিকল ব্যৱহাৰ কৰিম ঠিক তেনে ধৰণে দা মুন ইয়াত দিয়া আছে সো ঠিক তেনে ধৰণে দা আৰ্থ দিয়া আছে ঠিক তেনে ধৰণে দা হিন্দুস্তান টাইম হল এখন নিউজ পেপাৰৰ নাম বা দা হিন্দু দা ইণ্ডিয়ান এক্সপ্ৰেছ ঠিক তেনে ধৰণে আমি ক'ব পাৰো দা আসাম ট্ৰিবিউন এনে ধৰণে বিভিন্ন কিতাপ বা নিউজ পেপাৰ আদিৰ নামৰ আগত আমি দা আৰ্টিকল ব্যৱহাৰ কৰো এইখিনিতে কমাটো বেছিকৈ লাগি গ'ল সো তোমালোকে এটাই বুজিবা দা হিন্দুস্তান টাইমছ এখন পেপাৰৰ নাম কৈছে এইখিনিত কমাটোৰ প্ৰয়োজন নাছিলে সো এনে ধৰণে তোমালোকে বিভিন্ন নিৰ্দিষ্ট পৰ্বত পাহাৰৰ নাম বা নদ নদীৰ নাম উলিয়াই লৈ তোমালোকে প্ৰেক্টিছ কৰিব পাৰা ঠিক যেনে ধৰণে আমি ক'ব পাৰো দা ব্ৰহ্মপুত্ৰ দা গংগা দা যমুনা এনে ধৰণে নদ নদীৰ নামৰ আগতো আমি দা আৰ্টিকল ব্যৱহাৰ কৰো এতিয়া চাও আমি নেক্সট স্লাইড মই অলৰেডি মেনশন কৰি আহিলো যে দা আৰ্টিকলটো হল ডেফিনিট আৰ্টিকল যেতিয়া আমি নিৰ্দিষ্টকে কাৰোবাক দেখাব লগা হয় কিবা এটা বস্তুক দেখাব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি দা আৰ্টিকল ব্যৱহাৰ কৰো ইয়াত লিখা আছে যে নিৰ্দিষ্ট কৰি দেখুৱাবলৈ যেতিয়া আমি নিৰ্দিষ্ট কৰি দেখুৱাব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি দা আৰ্টিকল ব্যৱহাৰ কৰো আমি কেনেদৰে ব্যৱহাৰ কৰিছো তোমালোকৰ বাবে তিনটা এক্সাম্পল আছে এই তিনটা এক্সাম্পল চোৱা তোমালোকৰ কনসেপ্টটো ক্লিয়াৰ হৈ যাব ঠিক আছে ফাৰ্স্ট এক্সাম্পলটো চোৱা কি কৈছে ফাৰ্স্ট এক্সাম্পল দিস ইজ দা পেন মই দা পেন ব্যৱহাৰ কৰিছো দিস ইজ দা পেন এইটোৱে কলমটো মই কলমটো নিৰ্দিষ্ট কৰি দেখাইছো আমি আমাৰ ডেইলি লাইফত কওঁ আৰে এইটোৱে শাৰ্টটো মই বিচাৰি আছিলো এইটোৱে শাৰ্টটো যিটো মই বিচাৰি আছিলো এনে ধৰণে ক'বলৈ যাওঁতে আমি কি কলো এইটোৱে হেই শাৰ্টটো মই শাৰ্টটো নিৰ্দিষ্ট কৰি দিলো সো মই এতিয়া কৈছো দিস ইজ দা পেন এইটোৱে কলমটো এইটোৱে পেনটো I was looking for যিটো মই বিচাৰি আছিলো সো দিস ইজ দা পেন I was looking for এইটোৱে কলমটো যিটো মই বিচাৰি আছিলো মই কলমটো নিৰ্দিষ্টকৈ দেখুৱাই দিলো তেনেকুৱা ক্ষেত্ৰত মই কলো দিস ইজ দা পেন সৰি ঠিক আছে নেক্সট সেন্টেন্সটো কি কৈছে there is a dog তাত এটা কুকুৰ আছে এইটো এটা কুকুৰ এনে ধৰণে আমি ক'বলৈ যাওঁতে আমি কৈছো যে there is a dog and the dog is barking কলো মানে মই কুকুৰ এটা কথা কৈছো তাত এটা কুকুৰ আছে there is a dog there এখিনি তাত এটা বুলি ক'বলৈ যাওঁতে এখিনিত আমাক আৰু এটা দেয়াৰৰ প্ৰয়োজন হৈছিল সো মই কৈছো যে there is a dog there and the dog is barking the dog মই কুকুৰটো দেখুৱাইছো হয়তো এটা কুকুৰ আৰু হেই কুকুৰটোৱে ভুকি আছে মই নিৰ্দিষ্টকে কুকুৰটোক দেখাই দিলো যে there is a dog there and the dog is barking তাত এটা কুকুৰ আছে আৰু কুকুৰটোৱে ভুকি আছে হেই তাত থকা কুকুৰটোৱে ভুকি আছে বুলি কৈছো মই নিৰ্দিষ্টকে কুকুৰটো দেখুৱাই দিছো তেনেকুৱা ক্ষেত্ৰত আমি the dog ব্যৱহাৰ কৰিলো ঠিক আছে নেক্সট এক্সাম্পল কি কৈছে this is the boy কৈছো মই this is the boy এইজনে হেই লৰাজন বুলি কৈছো এইজনে হেই লৰাজন তাৰ পিছত কি কৈছো
who broke the chair ইয়াতো আমি the article ব্যৱহাৰ কৰিছো বাক্যটোৰ দ্বাৰা কৈছে যে this is the boy এইজনেই ল'ৰাজন who broke the chair যি চকীখন ভাঙিলে চকীখন মই কোনোবা এখন নিৰ্দিষ্ট চকীৰ কথা কৈছো মই কৈছো যে এইজনেই ল'ৰাজন যিজনে চকীখন ভাঙিছিল কোনোবা এখন চকী ভাঙিছিল সেই চকীখনৰ বিষয়ে আলোচনা হৈছে হেই নিৰ্দিষ্ট চকীখনৰ বিষয়ে আলোচনা হৈ থাকোতে হেই ল'ৰাজন সন্মুখত আছে তেতিয়া মই কৈছো যে এইজনেই হেই ল'ৰাজন যিজনে চকীখন ভাঙিছিল যে এনে ধৰণে আমি নিৰ্দিষ্ট কৰি দেখাবলৈ যাওঁতে the article ব্যৱহাৰ কৰো এতিয়া চাও আমি নেক্সট আৰু লাষ্ট কনসেপ্টটো এতিয়া আমি চাও লাষ্ট কনসেপ্টটো কি হয় আমি the article ব্যৱহাৰ কৰো কোনটো সিচুৱেশনত ব্যৱহাৰ কৰো চাও যত article ব্যৱহাৰ নহয় এনে কিছুমান বাক্য আছে যিবোৰ বাক্যত আমি article ব্যৱহাৰ কৰিব নোৱাৰো and the কোনো article ব্যৱহাৰ কৰিব নোৱাৰো কিন্তু কিছুমান সিচুৱেশনত বা পৰিস্থিতিত ব্যৱহাৰ কৰিব লগা হয় সো এই দুটা এক্সাম্পল আছে চাওক আমি এনেকুৱা কিছুমান সিচুৱেশন পাও যিবোৰ সিচুৱেশনত আমি কোনো আৰ্টিকেল ব্যৱহাৰ নকৰো কিন্তু সেই সিচুৱেশনবোৰ এনে এটা পৰিস্থিতিলৈ পৰিৱৰ্তন কৰি দিব লাগে যিটো সিচুৱেশনত আমি the article ব্যৱহাৰ কৰিব লগা হয় সো ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছে he reached তেওঁ অধ্যয়ন কৰে he reached in university he universityত পঢ়ে ধৰক মোক কোনোবাই সুধিলে যে এই ল'ৰাজনে কি কৰে মই কৈছো যে তেওঁ ইউনিভাৰ্চিটিত পঢ়ি আছে he is reading in university he universityত পঢ়ি আছে বুলি কৈছো সো ইয়াত আমি কোনো আৰ্টিকেল ব্যৱহাৰ কৰিব নোৱাৰো ঠিক তেনে ধৰণে এই বাক্যটো চাওক কি কৈছে he speaks Assamese he অসমীয়া কয় কোনো ভাষাৰ নামৰ আগত আমি কেতিয়াও কোনো আৰ্টিকেল ইউজ কৰিব নোৱাৰো হি লাগিলে অসমীয়া হওক ইংৰাজী হওক বেংগলী নেপালী ফ্ৰান্স জাৰ্মানী যি ভাষাই হওক কোনো ভাষাৰ নামৰ আগত আমি কেতিয়াও কোনো আৰ্টিকেল ব্যৱহাৰ কৰিব নোৱাৰো গতিকে আমি এই বাক্য দুটাত আমি কোনো আৰ্টিকেল ব্যৱহাৰ কৰা নাই এতিয়া চাওক এই বাক্য দুটা মই অলপ মডিফাই কৰি এই বাক্যকেইটাত মই the article ব্যৱহাৰ কৰিছো সো কেনেদৰে কৰিছো চাওক মই বাক্যটো কৈছো যে he reached in the University of Delhi সো বাক্যটো চাওক কি ক'লে মই কৈছো যে he reached in the university আমি ব্যৱহাৰ কৰিলো আমি কলো যে in the University of Delhi he Delhi Universityত পঢ়ি আছে যদি আমি ইউনিভাৰ্সিটিখন নিৰ্দিষ্টকৈ দেখাব লগা হয় তেতিয়া আমি ইউনিভাৰ্সিটিখনৰ নামৰ বিষয়ে উল্লেখ কৰিব লগা হয় ইউনিভাৰ্সিটি ওয়াৰ্ডটোৰ পিছত যদি আমি ইউনিভাৰ্সিটিখনৰ নামটোৰ বিষয়ে উল্লেখ কৰো তেতিয়া আমি the article ব্যৱহাৰ কৰিব লাগিব মই যদি কওঁ she is reading in the University of Guwahati তাই গুৱাহাটী ইউনিভাৰ্সিটিত পঢ়ি আছে মই in the University of Guwahati ব্যৱহাৰ কৰিলো মই ইউনিভাৰ্সিটিখনৰ নামটোৰ বিষয়ে উল্লেখ কৰিলো যেতিয়া নামটোৰ বিষয়ে উল্লেখ কৰিম তেনেকুৱা ক্ষেত্ৰত আমি the article ব্যৱহাৰ কৰিব লাগিব ঠিক তেনে ধৰণে ইয়াৰ নেক্সট বাক্যটো কি কৈছিলো he speaks Assamese হি অসমীয়া কথা কয় মই যদি ইয়াত the article ব্যৱহাৰ কৰিব লগা হয় তেতিয়া মই আসামিজৰ পিছত ল্যাঙ্গুৱেজ ওয়াৰ্ডটো ব্যৱহাৰ কৰিছো মই কৈছো যে he speaks the Assamese language সো মই বাক্যটো কৈছো he speaks the Assamese language যদি যিকোনো ভাষাৰ নামৰ পাছত এই ল্যাঙ্গুৱেজ ওয়াৰ্ডটো থাকে তেতিয়া আমি the article ব্যৱহাৰ কৰিব পাৰো যদি এই ল্যাঙ্গুৱেজ ওয়াৰ্ডটো নাথাকে তেতিয়া আমি কোনো ভাষাৰ নামৰ আগত কোনো আৰ্টিকেল ব্যৱহাৰ কৰিব নোৱাৰো আশা কৰো এই ভিডিওটোৰ পৰা ছাত্ৰ ছাত্ৰীসকলে নিশ্চয় বুজিব পাৰিলা আমি আৰ্টিকেল এ এন দা কেনেদৰে বিভিন্ন সিচুৱেশনত ব্যৱহাৰ কৰিব পাৰো যদি এই ভিডিওটো ভাল পালা প্লিজ ভিডিওটো লাইক কৰা আৰু সকলো ছাত্ৰ ছাত্ৰীৰ মাজত শেয়াৰ কৰি দিয়া তোমালোকে ভিডিওবোৰ চোৱা লাইক কৰি নোযোৱা আৰু শেয়াৰ নকৰা প্লিজ লাইক কৰা আৰু শেয়াৰ কৰা থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও